যিকোনো মুহূর্ততে ঘোষণা হব 26,000 পদৰ ফলাফল। ফলাফল প্ৰকাশৰ বাবে সাজু সেৱা কৰ্তৃপক্ষই। অনলাইন ওআরজিৰ যোগে ঘোষণা কৰা হ'ব তৃতীয় আৰু চতুৰ্থ বৰ্গৰ 26,442 পদৰ পৰীক্ষাৰ ফলাফল। উল্লেখ যে তৃতীয় বৰ্গৰ 13,300 পদ আৰু চতুৰ্থ বৰ্গৰ 13,341 পদৰ বাবে লিখিত পৰীক্ষাত অৱতীৰ্ণ হৈছিল মুঠ 15,00,000 পৰীক্ষাৰ্থী। মন কৰিবলগীয়া যে 21 আৰু 28 আগষ্টত অনুষ্ঠিত হোৱা লিখিত পৰীক্ষাৰ বাবে ৰাজ্যৰ একাধিক জিলাত কৰ্তন কৰা হৈছিল ইণ্টাৰনেট সেৱা। যাক লৈ বিতৰ্ক হোৱাৰ পিছতো নিকা আৰু স্বচ্ছভাৱে পৰীক্ষা অনুষ্ঠিত হোৱাৰ স্বাৰ্থত নেট সেৱা কৰ্তন কৰিছিল ৰাজ্য চৰকাৰে। পৰীক্ষাৰ আবেদন মাচুলক লৈ হোৱা প্ৰতিক্ৰিয়াৰ মাজতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যে অনুতীৰ্ণ হোৱা পৰীক্ষাৰ্থীৰ আবেদন মাচুল ঘূৰাই দিব ৰাজ্য চৰকাৰে। প্ৰাগ নিউজৰ আগত সেৱাৰ এক সূত্ৰই দিয়া তথ্য অনুসৰি ফলাফল দিয়াৰ বাবে সম্পূৰ্ণ সাজু সেৱা কৰ্তৃপক্ষ। চৰকাৰৰ সেউজ সংকেত লাভ কৰিলেই চলিত সপ্তাহতে ঘোষণা হোৱাৰ সম্ভাৱনা পৰীক্ষাৰ ফলাফল। শেহতীয়াকৈ ফলাফল প্ৰকাশৰ দিন চমু চাপি অহাৰ লগে লগে টকাৰ বিনিময়ত চাকৰিৰ প্ৰসংগক লৈ সংশয় প্ৰকাশ কৰিছে একাংশ প্ৰাৰ্থীয়ে। সামাজিক মাধ্যমতো প্ৰকাশ কৰিছে এনে এক আশংকাৰ, কিয়নো ভিক্টৰ দাসৰ টুইটক লৈ সৃষ্টি হৈছিল তীব্ৰ বিতৰ্কৰ। এনেস্থলত কোনো ধৰণৰ খেলিমেলি নোহোৱাকৈ 26,000 পদৰ ফলাফল ঘোষণা কৰাটো চৰকাৰৰ বাবে হ'ব এক বৃহৎ সফলতা। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।